এই বিখাল অত্তালিকাতুলৈ ভালদৰে চাওক। এয়া কোনো সাধারণ লোকৰ ঘৰ নহয়, কোনো কোটিপতি ব্যৱসায়ী নাইবা ডাঙৰ বিষয়াৰ ঘৰ নহয়, নহয় কোনো মন্ত্রী বিধায়ক বা করোনারে ধ্বংস পোৱা দুর্নীতিগ্রস্ত নেতা বিষয়ের ঘর। শুনিলে আচরিত হব যে এইটো এটা চুরর এঘর। মহানগরীর এটা গভাই চুরর বিলাসী প্রাসাদ, এইটো চুরি করা ধনেরে নির্মাণ কোটি টকিয়া প্রকাণ্ড অট্টালিকা। মহানগরীত লুটি পুতি অট্টালিকা সাজিছে নলবাৰীৰ মুকালমুৱাত। মহানগর আরক্ষীর জালত পৰিছে পাঁচ গভাই চোর। পাঁচজনে মিলি গুৱাহাটীত চলাই আহিছে লুটপাট। এই গভাই চোরর দলৰ সর্দার হৈছে সিরাজ আলী। মুকালমুৱাৰ এই সিরাজ আলী নামৰ গভাই চোরটোৰ নেতৃত্বতে এই দলটোৱে গুৱাহাটীত কৰি আহিছে ধাৰাবাহিক চুৰিকাণ্ড। সিরাজ আলীৰ সহযোগী কেইটা হৈছে জুলহাজ আলী, সাজিদুল ইসলাম, দিলওয়াৰ আলী আৰু সাতিবুল্লাহ আলী। বিগত পাঁচ বছৰে মহানগৰীৰ ভিন্ন প্ৰান্তত কাম কৰাৰ চলেৰে বাহৰ পাতি লুটপাট চলাইছে বহু লোকৰ ঘৰত। শেহতীয়াকৈ হাতীগাঁও থানাৰ অন্তৰ্গত সংযোগী পথ, অজন্তা পথ আৰু ইম্মা আনিচা এপাৰ্টমেণ্টত চলাইছিল লুটপাট। তিনিটাকৈ গোচৰ ৰুজু হৈছিল হাতীগাঁও থানাত। এই গোচৰসমূহৰ ভিত্তিত হাতীগাঁও আৰক্ষীয়ে তদন্ত কৰি প্ৰথমে গ্ৰেপ্তাৰ কৰিছিল সিরাজ আলীক। সিরাজ আলীৰ স্বীকাৰোক্তিৰ ভিত্তিত নলবাৰীৰ মুকালমুৱাৰ পৰা গ্ৰেপ্তাৰ কৰে আন চাৰি সহযোগীক। এই গভাই চোরর গ্যাংটোর পৰা আরক্ষীয়ে বহু চুরি বস্তু জব্দ করার লগতে নগদ 71,000 টাকাও জব্দ করে। লগতে চোরর দলটোৱে স্বীকাৰ কৰিছে বিগত সময়ত মহানগৰীৰ ভিন্ন প্ৰান্তত সংঘটিত হোৱা বহু চুরির ঘটনাত জড়িত থকাৰ কথা। গতিকে নিজৰ ঘৰখন এৰি যোৱাৰ পূৰ্বে 10 বাৰ ভাবক আপুনিও। বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। এই বিশাল অট্টালিকাটোলৈ ভালদৰে চাওক। এয়া কোনো সাধাৰণ লোকৰ ঘৰ নহয়, কোনো কোটিপতি ব্যৱসায়ী নাইবা ডাঙৰ বিষয়াৰ ঘৰ নহয়, নহয় কোনো মন্ত্রী বিধায়ক বা করোনারে ধ্বংস পোৱা দুর্নীতিগ্রস্ত নেতা বিষয়ের ঘর। শুনিলে আচরিত হব যে এইটো এটা চুরর এঘর। মহানগরীর এটা গভাই চুরর বিলাসী প্রাসাদ, এইটো চুরি করা ধনেরে নির্মাণ কোটি টকিয়া প্রকাণ্ড অট্টালিকা। মহানগরীত লুটি পুতি অট্টালিকা সাজিছে নলবাৰীৰ মুকালমুৱাত। মহানগর আরক্ষীর জালত পৰিছে পাঁচ গভাই চোর। পাঁচজনে মিলি গুৱাহাটীত চলাই আহিছে লুটপাট। এই গভাই চোরর দলৰ সর্দার হৈছে সিরাজ আলী। মুকালমুৱাৰ এই সিরাজ আলী নামৰ গভাই চোরটোৰ নেতৃত্বতে এই দলটোৱে গুৱাহাটীত কৰি আহিছে ধাৰাবাহিক চুৰিকাণ্ড। সিরাজ আলীৰ সহযোগী কেইটা হৈছে জুলহাজ আলী, সাজিদুল ইসলাম, দিলওয়াৰ আলী আৰু সাতিবুল্লাহ আলী। বিগত পাঁচ বছৰে মহানগৰীৰ ভিন্ন প্ৰান্তত কাম কৰাৰ চলেৰে বাহৰ পাতি লুটপাট চলাইছে বহু লোকৰ ঘৰত। শেহতীয়াকৈ হাতীগাঁও থানাৰ অন্তৰ্গত সংযোগী পথ, অজন্তা পথ আৰু ইম্মা আনিচা এপাৰ্টমেণ্টত চলাইছিল লুটপাট। তিনিটাকৈ গোচৰ ৰুজু হৈছিল হাতীগাঁও থানাত। এই গোচৰসমূহৰ ভিত্তিত হাতীগাঁও আৰক্ষীয়ে তদন্ত কৰি প্ৰথমে গ্ৰেপ্তাৰ কৰিছিল সিরাজ আলীক। সিরাজ আলীৰ স্বীকাৰোক্তিৰ ভিত্তিত নলবাৰীৰ মুকালমুৱাৰ পৰা গ্ৰেপ্তাৰ কৰে আন চাৰি সহযোগীক। এই গভাই চোরর গ্যাংটোর পৰা আরক্ষীয়ে বহু চুরি বস্তু জব্দ করার লগতে নগদ 71,000 টাকাও জব্দ করে।
লগতে সুরৰ দলটোৱে স্বীকাৰ কৰিছে বিগত সময়ত মহানগৰীৰ ভিন্ন প্ৰান্তত সংঘটিত হোৱা বহু চুৰিৰ ঘটনাত জড়িত থকাৰ কথা। গতিকে নিজৰ ঘৰখন এৰি যোৱাৰ পূৰ্বে 10 বাৰ ভাবক আপুনিও। বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।